तो हे गाइस, वेलकम बैक टू माय चैनल। तो आज हम लोग आए थे हॉस्पिटल में। 17 अगस्त को एक बढ़िया दिन है, उसमें क्या होगा आप लोग को बताऊंगा। तो चलिए वीडियो को शुरू करें। तो गाइस, 17 अगस्त को ट्री प्लांटेशन होगा थे हॉस्पिटल में। तो हम लोग अभी मोबिलाइज करने के लिए आए हैं नेपाली एरिया में। तो चलिए अभी हम लोग मोबिलाइज करने के लिए जा रहे हैं। चलिए, ये रहा फर्स्ट घर, फर्स्ट हाउस। ডাঙৰ ফিল্ডখনত 17 তাৰিখে মৰ্নিং 11টা বজাত আমি কৰিম। তো আপুনি মানে আমি এই চৰকাৰে যে নতুনকৈ যে স্কিমটো ওলাইছে অমৃত বৃক্ষ আন্দোলন যে, সেইটো কাৰণে আমি আপোনালোকক ৰেজিষ্ট্ৰেশ্যন কৰাম। সেইখিনি আপুনি ডকুমেণ্টছ লৈ আহিব লাগিব, আধাৰ কাৰ্ড, ভোটাৰ আইডি কাৰ্ড, এটা পাছপৰ্ট চাইজ ফটো আৰু এখন বেংক পাছবুক ফিজিকেলি লৈ আহিব লাগিব। ভোটাৰ আইডি কাৰ্ড, এটা পাছপৰ্ট চাইজ ফটো আৰু এখন বেংক পাছবুক, যিকোনো ফেমিলি এটা হ'লেও। আৰু এইটো আমি মানে চৰকাৰৰ তৰফত আমি আপোনাক ৰেজিষ্ট্ৰেশ্যন কৰি দিম। আৰু এইটো মানে কি হ'ব, আমি গছটো প্ৰভাইড কৰি দিম, গছ পুলি আমি প্ৰভাইড কৰি দিম। সেইটো যদি লগাই সেইটো আমি ফটো দি তাৰপিছত চৰকাৰৰ পৰা আপুনি 100 টকা পাব। মানে এটা গছ লগালে আপুনি 100 টকা পাব আৰু 5টা লগালে 500 টকা। অঁ নেকি আছে মানুহ বাইদেউ বাইদেউ নমস্কাৰ, আমি ইউনিভাৰ্চিটিৰ পৰা আহিলোঁ। 17 তাৰিখে মানে আমি ট্ৰি প্লান্টেশ্যন যে গছপুলি যে দিব নহয় সেই 17 তাৰিখে আমি কৰিম, ৰাতিপুৱা 11 তাৰিখে। তো আপোনালোকে আহিব লাগিব, দেউচোতালৰ ডাঙৰ ফিল্ডখন যে আছে যে দেউচোতালৰ যে ডাঙৰ মানে দেউচোতাল এল পি স্কুলখন ক্ৰছ কৰিব লাগিব। ঠিক আছে, তো আপুনি মানে সেইটো আমি কৰিম আৰু গছপুলি আমি দি দিম। তো আৰু চৰকাৰৰ তৰফৰ পৰা আপুনি শুনিছে চাগে অমৃত বৃক্ষ আন্দোলন যে, এই মানে আমি তাতো আপোনাৰ মানে তাতে ৰেজিষ্টাৰ কৰি দিম। এতিয়া যদি আপুনি গছপুলি উগায় বা লগায় তেতিয়া আপুনি ফ্লোট কৰি পইচা পাব পাৰে, এজন মানুহ এজন ব্যক্তি 100 টকাকৈ পাব। বালিতাইন গোল্ডেন, উই আর মোবিলাইজিং দ্য কমিউনিটি ফর আ টি প্লান্টেশন দ্যাট উইল টেক প্লেস অন 17 আগস্ট এট 11 AM ইন দেউসুতাল কমিউনিটি। সো উই আর মুভিং হেড টুয়ার্ড আদার প্লেস ফর দ্য মোবিলাইজেশনস, সো স্টে টিউন ফর ইট। तो गाइस, हम लोग का मोबिलाइजेशन ख़त्म हो गया है। तो अभी हम लोग घर की तरफ जा रहे हैं क्योंकि अभी बहुत बारिश हो रहा है। तो हम लोग ने डिसाइड किया कि अब लोग अभी घर जाएंगे। तो इसीलिए वीडियो को यहीं पर एंड करता हूँ। वीडियो को अगर अच्छा लगा हो तो वीडियो को लाइक, शेयर और सब्सक्राइब करना ना भूलें। और 17 अगस्त के लिए आप लोग तैयार रहिएगा, मैं नया वीडियो लाता रहूँगा। तो आज के लिए बाय बाय, सी यू, बाय बाय।